ফলে আলফা দুভাগ হোৱাৰ আশংকা কৰা হৈছে চুক্তিৰ পিছতে এটা গুটৰ ৰহস্যজনক বিবৃতি আলফাৰ নামত সংবাদ মাধ্যমৰ বিবৃতি প্ৰেৰণ কৰিছে আলফা চৰকাৰ চুক্তিক মান্যতা নিদিয়াৰ ঘোষণা কৰা হৈছে ৰাজখোৱা সেতিয়া মানে আলফা নহয় স্বাক্ষৰবিহীন বিবৃতি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা হৈছে কলিয়াবৰত অনুষ্ঠিত গোপন বৈঠকতে সিদ্ধান্ত লোৱা হৈছে কেন্দ্ৰীয় নেতৃত্বই সাধাৰণ সদস্যৰে কোনো আলোচনা কৰাই নাই সন্ধিপত্ৰৰ বিষয়সমূহ কোনো কাৰণতে সুখানুভৱ কৰিব নোৱাৰো গৰিষ্ঠ সংখ্যক সেনানীয়ে তেওঁলোকক বাম বাদ দিব আৰু সংযুক্ত মুক্তি বাহিনী অসম জিয়াই ৰখাৰ সিদ্ধান্ত লৈছো এয়া এখন হস্তাক্ষৰবিহীন এখন পত্ৰ প্ৰেৰণ কৰা হৈছে য'ত আলফা দুভাগ হোৱাৰ আশংকা কৰা হৈছে এই চুক্তিৰ পিছতে এটা ৰহস্যজনক বিবৃতি এটা গোটেই প্ৰেৰণ কৰিছে সংবাদ মাধ্যমলৈ আলফাৰ নামত সংবাদ মাধ্যমলৈ এই বিবৃতি প্ৰেৰণ কৰা হৈছে আলফা চৰকাৰৰ চুক্তিক মান্যতা নিদিয়াৰ ঘোষণা ৰাজখোৱা আৰু চেতিয়া মানে আলফা নহয় স্বাক্ষৰবিহীন বিবৃতি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা হৈছে এই আলফা স্বাধীনৰ বিকৃতি বিবৃতি সংযুক্ত মুক্তি বাহিনী অসম এখন তেওঁলোকে লিখিছে বিবৃতি আৰু যিখন সংবাদ মাধ্যমলৈ ইতিমধ্যে তেওঁলোকে প্ৰেৰণ কৰিছে য'ত তেওঁলোকে উল্লেখ কৰিছে যে চেতিয়া ৰাজখোৱা মানেই কেতিয়াও আলফা নহয় কলিয়াবৰত অনুষ্ঠিত হোৱা এখন গোপন বৈঠকত এইসমূহ সিদ্ধান্ত তেওঁলোকে লৈছে যে কেন্দ্ৰীয় নেতৃত্বই সাধাৰণ সদস্যৰে কোনো ধৰণৰ আলোচনা কৰা নাই সাধাৰণ সদস্যৰ সৈতে তেওঁলোকে আলোচনাত বহা নাই সন্ধিপত্ৰৰ বিষয়সমূহ কোনো কাৰণতেই সুখানুভৱ কৰিব নোৱাৰো বুলি তেওঁলোকে উল্লেখ কৰিছে গৰিষ্ঠ সংখ্যক সেনানীয়ে তেওঁলোকক বাদ দিব সংযুক্ত মুক্তি বাহিনী অসম জিয়াই ৰখাৰ সিদ্ধান্ত লৈছো এখন বিবৃতি তেওঁলোকে উল্লেখ কৰিছে খবৰ দিছাম খবৰ মহানগৰ লৈছো এটি বিৰতি